जाना सुआना हाहिती दियाना मौई तुमारे तुमी मोरे बुझाना सुआना हाहिती दियाना मौई तुमारे तुमी मोरे आकाखर दरे नीला मन तुमी हादरर बाबे आल फुले तुली एके के दुई भुली तुमी मौई आपन हो आबे गरो खार जिरनी बुझाना सुआना हाहिती दियाना मौई तुमारे तुमी मोरे নানু হে আকৌ 14 দিনৰ লকডাউন দিছে ৰাতিৰ পৰা 12টা বজাৰ পৰা লকডাউন আছে হে এই উঠ এই পাকঘৰত কি কি আছে চাগে যা এই উঠ যা আসানে অঁ কোৱা লকডাউন এ চৰি হা এই কৰোণা দালে যে চব শেষ কৰি পেলাইছে দেই চব বন্ধ কৰি দিছে কি হ'ব এতিয়া কুকী হেল্ল' হা গুড মৰ্ণিং পাছত গুৱাহাটীত কিন্তু আকৌ লকডাউন দিছে গম পাইছা নাই অঁ এইমাত্ৰ ৰুমিয়ে ক'লে কি কৰিবা এতিয়া কি কৰিবা লকডাউনৰ এইকেইদিন যাব দিব লাগিব উপায়তো নাই উপায় নাই মানে তুমি পগলা হৈছা নেকি কালি ৰাতি মদ খাইছা মদ কিয় খাম আকৌ নাই অ' তেন্তে তুমি তেন্তে তুমি মোৰ সিচুৱেশ্যনটো বুজিবলৈ কিয় চেষ্টা কৰা নাই কিয় তুমি সিৰিয়াস নহয় মোৰ লগত এই ৰাতি পুৱাই পুৱাই ডেড বডি দেখি কন্দাৰ নিচিনাকে নাকান্দিবা হে ভাবি পোৱা যাম কিয় নাকান্দিম কিয় নাকান্দিম হা চোৱা নানু মই তোমাক কোনো এংগেলতে হেৰুৱাব নিবিচাৰো তুমি মোক ভাল পোৱা ন কোৱা আকৌ তোমাক ভাল পাওঁ কাৰণেতো মই পলুৱাই বিয়া পাতিম বুলি ভাবিছোঁ তুমি থাকা যোৰহাটত মই আছো গুৱাহাটীত তাতে কথা নাই বতৰ নাই গুৱাহাটীত লকডাউন কৰো কি মই কৰোণা লকডাউন কাৰ্ফিউ এইবোৰ গুলি মাৰা পাপাই মোৰ কাৰণে ল'ৰা চাইছে আৰু পচন্দ হ'লে বিয়া দি দিব মুঠতে মান্দিৰ ভিতৰত মোক ইয়াৰ পৰা লৈ যোৱা পিছত নক'বা নহ'লে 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 কি আনলৈ বিয়া হৈ যাবা নেকি তুমি কুকি নহয় সুইচাইড কৰি তোমাৰ নামত চিঠি লিখি থৈ যাম হে হেল্ল' থু কি টৰ্চাৰ মানে কি কৰোঁ মই ৰমি অ' ৰমি ৰমি এ ৰ কথা পাতি আছোঁ এই নানু পাগলটোৱে চিঞৰি আছে অ' তুমি পাক্কা আহিবাতো আহিম অ' বাবা লকডাউনৰ সময়ত এই গেলা পিজিটোত থাকিব নোৱাৰো নহয় ইয়াতে ইমান বেয়া খানা খোৱাই আৰু ঘৰলৈও যাব নোৱাৰো কিন্তু ঘৰত কি বুলি ক'বা মই মেনেজ কৰি ল'ম
কিন্তু কেনেবাকৈ যদি তোমাৰ লগত থকা বুলি মায়ে গম পায় মোক কিন্তু মাৰ্ডাৰ কৰি পেলাব কিন্তু তোমাৰ কাৰণে মই সেইখিনি মেনেজ কৰিব পাৰো ন ভালে হ'ব লাষ্ট লকডাউনটোত ৰাণুৰ মুখখন চাই থাকোঁতে গ'ল আকৌ এই 14 দিন তাৰে কেকোহাব টাইপৰ মুখখন চাই থাকিবলৈ মন নাই মোৰ এইবাৰ মোৰ মুখখন চাই থাকিবা ন অকল মুখেনে ভয় লাগে তোমালে ৰবা মই পেকিং কৰি লওঁ আৰু শুনা 14 দিনৰ বাবে তোমালোকক যি যি লাগে তোমালোকে বজাৰ কৰি লোৱা পাহৰি নাযাবা মই কিন্তু তোমালোকৰ গেষ্টহে ৰাইট হ'ব যেতিয়া মই ৰেডি হ'ম তোমাক কল কৰি দিম হ'ব বাই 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 তুমি অ শুনচোন তোৰ কোনোবা পলিটিকেল লিডাৰ নাইবা পুলিচ অফিচাৰ চিনাকি আছে নেকি আছে কিয় পাৰ্মিট উলিয়াব লাগে যোৰহাট যাবলৈ যোৰহাট কিয় কিয় যাওঁ কুকিক লগ কৰিবলৈ আৰে লগ কৰিবলৈ নহয়ও পলুৱাই আনিবলৈ তাইৰ ঘৰত বিৰাট প্ৰেছাৰ দিছে প্ৰেছাৰত পুতি থকাতকৈ লৈ আনো বুলিয়ে ভাবিছোঁ পাছত যি হয় দেখা যাব আৰে এইবাৰ লকডাউন বহুত টাইট গাড়ীৰ পাছ ওলোৱা চান্সেছে নাই ভাড়াটো গাড়ী নাপাবি লকডাউনটো খুলিবলৈ দে আৰে এইটো সময়ত ছোৱালীক পলুৱাই অনাটো ইম্পচিবল আৰে তাই নুশুনে ন মুঠতে পৰহি মানে সোমবাৰৰ ভিতৰত মোক তাইক আনিবলৈ কৈছে পিছত আৰু চান্স নাপাম চা কিমান আৰু মোৰ নিজৰ গাৰ্লফ্ৰেণ্ডক আনক গতাম ক হেল্প কৰ না দোষ এইটো চান্স মই মিছ কৰিব নিবিচাৰোঁ ৰহ মোক কিবা ভাবিবল দে আইডিয়া আংকেল এজন আছে চৰকাৰী পাৰ্টীৰ সঞ্জয় সিং তেওঁ মেনেজ কৰিব পাৰিব চাগে মই কল কৰোঁ অ'কে তই গাড়ীত মাথা মাৰ থেংক ইউ থেংক ইউ থেংক ইউ আও যা বয়েৰে পাই যাবি ঐ হেল্ল' সঞ্জয় আংকেল আছে নেকি অঁ দিছোঁ ৰমী ভাইটি কোৱা অঁ সঞ্জয় আংকেল আপোনাৰ ভালনে চব ভগৱানৰ কৃপা আছে তোমাৰ ভাল কিবা কাম আছে নেকি মানে আংকেল সৰু হেল্প এটা লাগিছিল হেল্প হৈ যাব চিন্তা নাই জোনাকক বিচাৰে দুচকু মেলি দেখো মই ছায়া তোমাৰে ৰুই দিলা বুকুতে হৈশ্ৰঙানা তুমি গুৰুজীয়া বুজানা ঐ ৰমী কি চাহ খাওঁ যদি চচপেনত আছে খাই ল'বি এ মই নাখাওঁ তয়ে খা নানু হেল্ল' নানু নীল কি হ'ল তোৰ কাৰোবাৰ কিবা হ'ল নেকি
মোর বহুত আপন মানু হেরাল বহুত ক্লোজ জানা তোর দেউতা আরে দেউতা কিমান বারে মারাবে বুড়া তো লকডাউনের কারণে বজার করবলে গেছে ইনে মাই নেপেলাবে ছিল তহতি তেতিয়াহলে কার কি হল আমার মামার জেঠাইকর ডাঙর ছোৱালীজনী হাজবেণ্ডৰ ভনীয়েকৰ হাজবেণ্ডৰ বায়েকৰ জীয়েকজনী খোৱাত পৰি মৰি থাকিল নানু অহ পিছে তোৰটো তাই চাগে মিতিৰত নপৰিব বহুত লম্বা কানেকশ্যন পিছে কান্দিছ কিয় তই মিতিৰত নপৰে কিন্তু তাইকেতো লাইন মাৰি আছিলো না মই মই প্ৰপোজ কৰাৰ আগতেই তাই চিগি থাকিল Sad news. পাছত কল কৰিম দে ভালকে থাক একো নাই ভাগ্যত যি লিখা আছে ন মানি ল'ব লাগিব মই আচ্ছা তই কেলৈ ফোন কৰিছিলি কচোন মানে তোৰ গাড়ীখন লাগিছিল আৰে গাড়ীখন মই ঠুকিলো নহয় হে কেনেকে ক'ত খুন্দিয়ালি আৰে আমাৰ পাৰ্কিঙতে গাড়ীখন বেক কৰি আছিলো ডাষ্টবিনৰ গাড়ীখন আহিলে নহয় সেইখনত লাগিব লাগিব নেকি চাই থাকোঁতে দিলোঁ প্ৰকাণ্ড পিলাৰটোত মাৰি আজি অৱশ্যে গাড়ীখন দিয়া কথা আছে নহ'লে লকডাউনৰ পাছতহে দিব গাড়ীখন এই কিবা কাম আছিলে নেকি তোৰ গাড়ীখনৰ লগত আৰে কুকিক যোৰহাটৰ পৰা আনিবলৈ লাগে অ' এইবাৰ ভাবিছোঁ একেবাৰে লৈ আহোঁ তহঁতৰে লাইফ আৰু দে আজি যদি দি দিয়ে তেতিয়াহ'লে লৈ যাবি তই গাড়ীখন মইনো এই লকডাউনডালত কি কৰিম হা এনে টীকাকৰণহে হ'ব ন ক থেংক ইউ দোষ্ট থেংক ইউ কিন্তু এটা কথা চা বাটত যদি পুলিছে বা তাই ঘৰৰ মানুহে মোৰ গাড়ী ভাঙিবলৈ হয় নহয় তই কিন্তু চাফা তই নিজৰ টীকা পিঠি যি আছে চব পাতি দিবি মোৰ গাড়ী যাতে কোনেও টাচ নকৰে নহ'লে গাড়ী নাপাওঁ ডোণ্ট ৱৰি গাড়ী মোৰ ৰিস্কত থাকিব তই খালি মেকানিকটোক ফোন কৰি দে আৰু মোক ফোন কৰি জনাই দিবি অ'কে অ'কে হ'ব ভেকুলী নিচিনাকে কুঁৱাটোৰ ওপৰত উপকি আছিলে জানো তাই মুখখন দেখি মোক কেনেকুৱা লাগিছিলে জানো বৰ গধুৰ কি লৈ আনিছা হে ইয়াত কি কি যে এৰিলো এই সোপা খোলাৰ পিছতহে গম পাম কি কথা কোৱা ৰমি আমাৰ যে ছোৱালীবোৰক কি কি বস্তু লাগে তোমালোক ল'ৰাবোৰে কি গম পাবা এদিনতে দুযোৰ তিনিযোৰকৈ কাপোৰ লাগে তোমালোকেতো এযোৰ কাপোৰ পিন্ধি গোটেই উইকটো কটাই দিব পাৰা এই ধৰা অৰ্ণামেণ্টছবোৰ লাগে লিপষ্টিক লাগে মেকআপ লাগে এতিয়া ভিতৰলৈ বোলা কিচেনৰ বস্তু বজাৰ কৰিবলৈ আছে আৰু এইবিলাকতো ভিতৰত থৈ লওঁ অ'কে ঠিক আছে এইটো লোৱা আৰে এটাটো পাৰিবা তুমি আনা কেনেকুৱা ছোৱালী বে গাড়ী মেনেজ হ'লনে তোমাৰ কেতিয়া আহিবা ফাইনেল কৰিলা লগৰ এটাই গাড়ীখন দিম বুলি কৈছে গ'লে আজিয়ে যাম কি আজি ঘৰৰ পৰা ৰাতি কেনেকৈ ওলাই যাম তুমি দেখোন জানাই পাপাই চাৰিওফালে চি চি টিভি কেমেৰা লগাই থৈছে তো কাইলৈ ইভিনিঙৰ ভিতৰত গুৱাহাটী ঘূৰিওতো আহিব লাগিব নহ'লে ক'ত লৈ যাম তোমাক তোমাৰ ঘৰলৈ লৈ যাবা কি কথা কোৱাহে ঘৰলৈ নিব পৰা হ'লেতো কথাই নাছিল ৰমিয়ে আংকেল এজনৰ লগত কথা পাতিছে পাৰ্মিট উলিয়াবলৈ আৰু যদি হৈ যায় আমাৰ অহা যোৱাৰ একো প্ৰব্লেমেই নাই যি কৰা কৰা মুঠতে পৰহি তোমাৰ লাষ্ট ডেট আৰু মই দিনতহে ঘৰৰ পৰা ওলাই যাব পাৰিম তুমি আজি আহা না মই কাইলৈকে যামগৈ এতিয়া কান্দিছা কিয় বেয়া নালাগিব নেকি তুমি কি বুঝিবা মার হাতের খানা চানা সব মিস করিম অহ মূল অহার পিছত কান্দিবলে অলপ তো থা রিহার্সেল এটা তো হয়েছে ন খুদা না মুখ 399 রিচার্জ এটা করে দিয়া না কিয়
আরে মই রিচার্জ কেনে কি করিম মনে মনে হে এই সিমটো ইউজ করি আছো মই তুমি জানাই পাপার কথা আর আজি ভ্যালিডিটিও হে হৈ যাব হব দিয়া মই অনলাইন রিচার্জ এটা করি দিম আর পয়সাও কম আছে তুমি তো জানাই ন তাতে আহতে যাওতে পেট্রোলৰ খৰচাও লাগিব ন হেইবোৰ মই না জানো মুঠতে এতিয়াৰ পৰা নিজৰ মানুহজনী ৰেছপন্সিবিলিটি লব হিকা বেচেলৰ লাইফ এৰি বিবাহিতৰ দৰে থিংকিং আনা বুজিলা তাকে হে শুনাচোন লগৰ এটা ফোন আহি আছে মই তোমাক 5 মিনিট পিছত কৰি আছো কোনোবা ছোৱালী নহয়তো মাৰি পেলোৱা মোক যাৰ গাড়ী সি কল কৰি আছে তোমাক কল 5 মিনিট পিছত কৰি আছো ৰবা ওকে ওকে তুমি মেসেজে করিবা মই কল ব্যাক করিম ওকে লাভ ইউ বাই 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 লাভ ইউ টু ওই নানু অ নীল ক এ মেকানিকে গাড়িখন নহব বলি কলে কি এবার লকডাউন বহুত স্ট্রিক্ট আছে ভেজি বেলে কিবা কাম হলে কবা পারমিশন টু নহব নানু পারমিশনটো নহব বুঝিছ আঙ্কেলে নোৱাৰো বুলি কৈছে আৰু মই যি বুজিছোঁ বেলেগ ডিষ্ট্ৰিক্টৰ হ'লে ডাইৰেক্ট কোৱাৰেণ্টাইন কৰি দিব কি কৰিবি দিয়া মদকে খাওঁ দিয়া লোৱা চিয়াৰ্ছ গ'ল মাইকী হাতৰ পৰা কুকি ঘেৰুৱাতকৈ মই কৰোণাত মৰাই ভালো ডোণ্ট ৱৰি আমি আছো নহয় কিবা এটা কৰিব লাগিব তুমি এটা কাম কৰা তুমি ভাত বনোৱা আমি মাথা মাৰো কি মই ভাত চাত বনাব নাজানো দেই আৰে ভাত ৰান্ধি ৰান্ধিয়েতো ভাবিব পাৰি ঐ কিহৰ ল'ৰা হৈছা ভুল হৈ গ'ল মোৰ মা তোমালোক দুটাই মাল খোৱা ভাত চাত যি বনাব আছে মই বনাম হ'ব গুড কুকিৰ ফোন আহিবই এতিয়া কম কি মই ৰমি মই ফেনতহে ওলমিব লাগিব যেন পাইছোঁ আৰু তাইতো ৰাতিও মোক শান্তিত শুবলৈ নিদিব চাগে ইমাৰ্জেঞ্চি চাৰ্ভিচ মেডিকেল প্ৰেছ আদিৰ পাছ উলিয়াব পৰা হ'লেও ভাল আছিল অঁ কিন্তু তেনেকুৱা পাছ উলিয়াম ক'ৰ পৰা আংকেলজনেও আইডিয়া আমাৰ টপ ফ্লৰ গুপ্তা আংকেল যে তেওঁলোকৰ গাড়ীত মই পাছ এখন লাগি থকা দেখিছোঁ লাষ্ট লকডাউনত দুদিনমান ড্ৰাইভাৰজনে চলোৱা দেখিছিলোঁ গাড়ীখন খুজিলে আমাক দিব জানো চান্স নাই তেন্তে মনে মনে লৈ যাম কি মানে চুৰ কৰিম আমি কাৰোবাৰ বস্তু যদি গম নোপোৱাকৈ লৈ গৈ আকৌ গম নোপোৱাকৈ উভতাই অনা হয় তাক চুৰি নকয় বুজিলি তেন্তে কি ডকাইতি যদি চুৰি বুলিয়ে নকয় ডকাইতি বুলি কিয় ক'ব জেং হ'ব মৰিম বে চা 11টা বজাত ইয়াৰ পৰা ওলাম 3টা বজাত যোৰহাট গৈ পাম আৰু 3:30 তাৰ পৰা ওলালে 7:30 গুৱাহাটী আহি পাই যাম হাইৱেটো খালিয়ে থাকিব আৰু আমাৰ গুপ্তা আংকেলৰ গাড়ীখনটো পাৰ্কিঙতে থাকে বাকী গাড়ী দুখনতে অহা যোৱা কৰে বাস কিন্তু ফ্লেটৰ ছিকিউৰিটি মই মেনেজ দিম টেনচন নাই পুৰা এডভেঞ্চাৰ দেখোন তাৰ মানে মই কুকিক বিয়া পাতিব পাৰিম ইয়েছ কিন্তু নফচোতো আবে চান্সে নাই আমি কিবা বেয়া কাম কৰিবলৈ গৈ আছো নেকি অবলা ছোৱালী এজনী উদ্ধাৰ কৰিবলৈ গৈ আছো এইবাৰ তোৰ বিয়া হ'ব পাক্কা কৰেক্ট তেন্তে কুকিৰ নামত আৰু এটা পেগ খা খা তহঁতি লোৱা ভালদৰে যাবা আৰু আধা ঘণ্টাৰ মূৰে মূৰে মোক কল কৰি থাকিবা অ'কে কৰিবা ন গাড়ী নিব পাৰিলেহে তুমি ভিতৰলৈ যোৱা তাত কিবা পেকেট ফুড আছে খাই ল'বা এলাহ নকৰিবা মই কিবা এলাহ কৰোঁ নেকি গুড লাক থেংক ইউ ঐ হ'লনে অঁ আৰু শুনা ধৰা পৰিলে মই কিন্তু তোমাক চিনি নাপাওঁ কৈ দিলোঁ অঁ ব'ল ব'ল টেক কেয়াৰ ক'ত যাওঁ আপুনি এইখন উঠি হৈছে
চাবি নোহোৱাকে কেনেকৈ ষ্টাৰ্ট কৰিবি? পাৰ্মিশ্যনৰ কাগজ এখন মাৰি থোৱা আছে। ডাইৰেক্ট কৰি দিম, ট্ৰাই কৰাত কি আপত্তি আছে? ভগৱানে কুকিক মোলৈ অহাতে বিচাৰিছে জান? জয় হনুমান, জয় হনুমান। কচম চাবিও লাগি আছে, কি কম, কান্দি দিম মই। আবে কান্দিব নালাগে, ভুল কোনো নাই, চাওঁ এই কি কৰো, সেইফালে দিয়া। তাই পাক্কা আহিবতো? আহিব, তাই পুৰা ৰেডি আছে, আৰামছে বল। কিন্তু গাড়ী চুৰি কেছত জেল নগলে হ'ল আৰু, মা কচম মাইকীৰ কাৰণে যে কি কি কৰিব লাগে নহয়। ডণ্ট ৱৰি, বি পজিটিভ, বল মোৰ দৰা, বল চব ভাল হ'ব। অঁ কে, দৰাৰ ফিলটো লৈ ল, লৈছোঁ লৈছোঁ। अंकल, हम लोग कहाँ जा रहे हैं? पापा कहाँ है? गाड़ी सुर, बच्चा किडनैप, प्रेमर कारण इमान तलत पड़ब नारो, क्रिमिनल हम नारो। गाड़ी घूरा गाड़ी घूरा गाड़ी घूरा जेगाते घूरा फसिम जेने लगे घूरा पानी बेहतर बेहे पीछे गाड़ी की আরে তাইর বাপেকর গাড়ি, জি করে তাইর কথা, বাপেকে দেখার আগতে পার্কিংত লগা, ফসি মরি লাকে বেয়াবে। কি করিম এটা ভাবি বলতে? এয়া কুকির কল আহিলেই নহয়, যাব নোৱাৰো বুলি কলে এতিয়া যে মোক মারি পেলাব, গম পাইছনে রমি? উঠা আক, করবি নাকি? সচা কথাব কই দে, মই দিয়া কথাখিনি কই দে। যা, আরে উঠা কুকি। তুমি ওলাই আহিলা নেকি? নাই মানে অহা মানে যাব। শুনা, মই কিন্তু পাপড়িহঁতৰ ঘৰলৈ ওলাই আহিছোঁ, তুমি ডাইৰেক্টলি ইহঁতৰ ঘৰলৈ আহিব লাগিব। মই পাপাৰ নামত চিঠি লিখি থৈ আহিছোঁ, মই ঘৰলৈ উভতি নাযাওঁ। আৰে মই যোৱাই নাই আৰু যাব পাৰোঁ নে নোৱাৰোঁ সেইটোও ঠিক নাই। আৰু কিয়নো পলাইছোঁ বুলি তুমি ঘৰত চিঠিখন দি থৈ আহিব লাগে? তাৰমানে তুমি নহয়, কিয় হ'ব এতিয়া মোৰ, ঠগিলা তুমি মোক। আৰে নেকান্দিবাচোন ৰবা, কিবা এটা কৰিম ৰবা। আৰু লকডাউন নহ'লেতো কোনো কথাই নাছিল ন, কিয়নো এই গুৱাহাটীখনতহে লকডাউন দিছে, দিলে গোটেই ৰাজ্যতে দিব লাগে, সেইবোৰ মই নাজানো। মুঠতে তুমি আহিবা নে নাই সেইটো মোক ফাইনেল কোৱা। মই কিন্তু ঘৰত ঘূৰি যাব নোৱাৰোঁ, ছেল্ফ ৰেচপেক্ট বোলাটো কথা এটা আছে। আৰে তুমিয়ে কোৱা, মই কেনেকৈ যাওঁ? তুমিয়ে দিয়া কিবা এটা চলিউশ্যন। একো চলিউশ্যন দিব নোৱাৰোঁ মই, তুমি মানে মোৰ মা পাপাৰ ওচৰত মোৰ ইজ্জত নোহোৱা কৰি দিলা। তুমি এনেকৈ ধোকা দিবা বুলি জনা হ'লে পাত্তাই নিদিলোহেঁতেন মই তোমাক। চোৱা কুকি, মইতো তোমাক নানো বুলি কোৱা নাই, তুমি মোৰ চিটুৱেশ্যনটো বুজিবলৈ চেষ্টা কৰা না প্লিজ। তোমালোকৰ ল'ৰা মানুহৰ চৰিত্ৰ এনেকুৱা, ছোৱালীৰ প্ৰব্লেম বুজি নোপোৱা, নালাগে আহিব। মই ঘৰৰ পৰা ওলাইছোঁ যেতিয়া, কাৰোবাৰ নহ'লে কাৰোবাৰ লগত যামেই। কোনে কোনে দিব মোক? মই কৃষ্ণদালৈকে যামগৈ, সি মোক বহুত মনত ৰাখিব, বহুত সুখত ৰাখিব। কোন কৃষ্ণদা? আৰু তই, আৰু তই, হে, আৰু তই যদি মোক ফোন কৰ নহয় মই পুলিচক দি দিম, সাত দিনৰ ভিতৰতে কৰোণা হৈ মৰিবি। আই হেট ইউ। হেল্ল' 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 কৃষ্ণদা, ও তাই মানে তাইৰ কাৰণে এটা ছাবষ্টিটিউট থৈহে মোক ভাল পাইছিল, আকৌ তক্কালোঁ বে,
ঠগন খাওঁতে খাওঁতে ভাঙৰ চিলিমটোৰ নিচিনা হৈ গৈছো। কাৰো দৰদ নাই মোৰ প্ৰতি। এই গাৰ্লফ্ৰেণ্ডবোৰে মাথা বেয়া কৰি দিয়ে। মাকে বোলে ভিডিঅ' কল কৰিব আৰু কেনেবাকে যদি মোৰ ৰুমত থকা বুলি গম পায় কাটি পেলাব তাইক বে। তাইৰ ৰুমৰ কালাৰ বেলেগ আৰু মোৰ ৰুমটো যদি তাইৰ ৰুমটোৰ লগত মিলাব লাগে এই লকডাউনত মই কালাৰ ক'ত বিচাৰি পাওঁ? আবে তোৰ জনীয়েতো তোক ৰুম কালাৰ কৰিবলৈ কৈছে, মোৰ জনীয়েতো ভাই মোৰ গোটেই লাইফ ব্লেক এণ্ড হোৱাইট কালাৰ কৰি পেলালে বে। তাই ছাবষ্টিটিউটলৈ পলাই গ'ল বে। কৃষ্ণদা, কৃষ্ণদা দোস্তি, সেইকাৰণে মাস্ক পিন্ধা, ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰা, আৰু মইতো এই ছোৱালী জাতিটোৰ পৰা হোল লাইফ ডিষ্টেন্স মেইনটেইন কৰিম। জানা